ইয়াত মানুহ থাকিব পাৰে, ষ্টে কৰিব পাৰে যদি আপোনালোকে যদি ষ্টে কৰিব বিচাৰিছে ইয়াত আহি পিনে। ৰাতিপুৱাৰ মানে ছানছেট আৰু ছানৰাইজ আৰু ছানছেট যদি মানে গধূলি ছানছেট আৰু ৰাতিপুৱা ছানৰাইজ যদি চাব বিচাৰিছে তেতিয়াহ'লে ইয়াত ষ্টে কৰিব পাৰে। ইয়াত ষ্টে তোমাৰ পাৰ নাইট মানে 2000 টকাকৈ মানে দুজন। তো কাপল আৰু কাঞ্চনজংঘা ভাল লাগিছে আৰু ইয়াত আহি পিনে। তো আপোনালোকে আহিব পাৰে মুঠতে আৰু ইয়াত বগীবিলত ধুনীয়াকৈ মানে গোটেই আগৰ পৰাই বনাইছে এখন কাঞ্চনজংঘা, কিন্তু নতুনকৈ ডেভেলপ কৰিছে বহুতখিনি বস্তু। ইয়াৰ চাৰিওফালে দেখি পাইছে আৰু ইয়াত বহুত ধুনীয়া বনাইছে, আপোনালোকে আহিব পাৰে ইয়াত ধুনীয়াকৈ কেবিনবিলাক বনাইছে। আৰু প্লাছ তোমাৰ ইয়াৰ ভিতৰত কিছুমান শহাপহু আছে, এই শহাপহু আছে। এনেকৈ সৰু মৰু কেবিন আছে আৰু এইখন অভাৰব্ৰিজ টাইপৰ বনাইছে ইয়াত ইপিনেৰ পৰা ইয়াত আহিবৰ কাৰণে, ইয়াত কেবিনত অহাৰ কাৰণে ইয়াৰ পৰা ইয়ালৈকে। বাহ ধুনীয়া। আৰু এটা কথা আৰু দেখাই আছোঁ আপোনালোকক, এই জাহাজখনৰ কথা। জাহাজখনত কিমান টকা হেৰি, আৰু ইয়াত খোৱা বোৱা সুবিধা ইয়াত আছে। এনেকৈ ইয়াত খোৱা বোৱা সুবিধা আছে। এইখন যিখন কাঞ্চনজংঘা, এখন পুৰণা কাঞ্চনজংঘা আমাৰ। ইয়াত আপোনালোকক দেখাই দি আছোঁ। ইয়াত আগত এইখন আৰু আগত এইখন কাঞ্চনজংঘা আছিলে। তো এইখন কাঞ্চনজংঘাত উঠিব হ'লে আমাৰ 500 টকাকৈ টিকেট, 500 টকা টিকেট দি পিনে উঠিব পাৰে। আৰু এখন বৰ্তমান নতুন এখন মানে হেৰি ওলাইছে, মানে সেইখন মানে ৰাউণ্ডত আছে আৰু বৰ্তমান সেইখন দূৰত দেখাই আছে। এইখনৰ পিছফালে আছে, এইখন দূৰত যিখন আছে এইখন কাঞ্চনজংঘা ওপৰত মানে যদি আপোনালোকৰ ওচৰতে 300 টকাত মানে ভিজিট কৰিব পাৰে। আৰু যদি তলত 700 টকা বুলি শুনিলোঁ। তো ইয়াতেও মানে অকণমান মানে হেৰি নাজাৰাটো ল'ব পাৰে। আৰু এইখন পুৰণাখন, এইখন কাঞ্চনজংঘা 1 আৰু এইখন কাঞ্চনজংঘা 2। এইখন কাঞ্চনজংঘা 2, কাঞ্চনজংঘা যিখন 2 আছে সেইখনত মানে দুটা মানে অপশ্যন আছে। তো তাত মানে হেৰি কৰিব পাৰে আৰু একদম ধুনীয়াকৈ বনাইছে মানে গোটেই বস্তুখিনি। ইয়াত হৈছে চাৰিওফালে ইমান ধুনীয়াকৈ কেবিন, এইখিনিত বহিব পাৰে। ইয়াত ন' এলকহল বুলি লিখিছে, ধুনীয়া। সৰু ল'ৰা ছোৱালীৰ কাৰণে খেলিব পৰা ইয়াত বস্তু আছে। বাহ ইয়াত লাভ পাও, ইয়াত সৰুকৈ লিখা আছে আই লাভ বগীবিল বুলি। সেই তাত আৰু সেই মানে বহুত ধুনীয়া বনাইছে। আৰু আপোনালোকে আহিব পাৰে ইয়াত, একদম মজা মানে হেৰি কৰিছে। ইয়াত লাইট দিছে ধুনীয়াকৈ মানে বস্তুখিনি হেৰি কৰিছে। আৰু আপোনালোকে আহিব পাৰে ইয়াত, আহি পিনে এবাৰ হেৰি কৰিব পাৰে, চাব পাৰে। আৰু বহুত ধুনীয়াকৈ ডেভেলপ কৰিছে চাৰিওফালে, আৰু মানে সেইখিনি মোৰ তাতে ভাল। আৰু আপোনালোকে আহিব পাৰে, এবাৰ চাই যাব পাৰে। জাহাজত নুঠো, কাৰণ জাহাজত উঠা মানে এটা চাৰ্জ আছে। তো এয়া বগীবিল পিছফালে, আৰু ইয়াত সময়খিনি কটাবৰ কাৰণে মানে বহুত ধুনীয়া, আৰু ধুনীয়া পৰিৱেশ আৰু চাৰিওফালে ইয়াত দেখি আছে। তো আপোনালোকে এবাৰ ভিজিট কৰিব। এইখন সৰু এখন আৰু এখন আহি আছে, এটা ট্ৰিপ গৈছে আৰু মানুহ মোৰ তাতে আৰু কৰি আৰু আহিব পাৰে। অলপ পিছত দেখাই আছে। আৰু এতিয়া মানে ঘটনাটো হ'ল যে ইয়াত মানুহ থাকিব পাৰে, ষ্টে কৰিব পাৰে যদি আপোনালোকে যদি ষ্টে কৰিব বিচাৰিছে ইয়াত আহি পিনে। ৰাতিপুৱাৰ মানে ছানছেট আৰু ছানৰাইজ আৰু ছানছেট যদি মানে গধূলি ছানছেট আৰু ৰাতিপুৱা ছানৰাইজ যদি চাব বিচাৰিছে তেতিয়াহ'লে ইয়াত ষ্টে কৰিব পাৰে। ইয়াত ষ্টে তোমাৰ পাৰ নাইট মানে 2000 টকাকৈ মানে দুজন। তো কাপল আৰ নট এলাউ ইয়াত। তো লগৰ হিচাপে আহিলে দুজনমান থাকিব পৰা, দুজন যদি থকা এটাকে কেবিনত তেতিয়াহ'লে 2000 টকাকৈ লাগিব। আৰু যদি 3জন থকা 2500 টকা, আৰু 4জন যদি এটা কেবিনত থকা তেতিয়াহ'লে 3000 টকা। তো ইয়াত মানে থাকিবৰ কাৰণে আৰু কিন্তু 4জনতকৈ এটা কেবিনত মানে এলাউ নকৰে। তো ফেমিলি হিচাপে থাকিব পাৰে। আৰু ফেমিলি 4টা মানে ফেমিলি মানে ল'ৰা ছোৱালী আৰু মা দেউতা এনেকৈ যদি থাকা তেতিয়া থাকিব পাৰে। আৰু 4জনলৈকে 3000 টকা। আৰু মানে দুজনৰ কাৰণে ছিংগল থকা মানে ইয়াত নাই এনেকুৱা টেণ্ট মানে বৰ্তমান মানে এভেইলেবল নাই। অলপ কেইদিন পিছত হয়তো
হেৰি কৰিব কিন্তু বৰ্তমানলৈকে ইয়াত 2000 টকাকৈ মানে পাৰ নাইট আৰু ইভিনিঙত মানে সোমাব আৰু ৰাতিপুৱা মানে 11টা বজাত চেক আউট আছে তো আপোনালোকে ষ্টে কৰিব পাৰে ইয়াত ধুনীয়া মানে হেৰি ৰাতিৰ ইয়াত মানে প্ৰগ্ৰামটো মানে এনেকৈ ধুনীয়াকৈ মানে খোৱা বোৱা আৰু ৰাতিপুৱাৰ ব্ৰেকফাষ্টটো দিব ইয়াত থাকি গ'লে ৰাতিপুৱা ইয়াত ব্ৰেকফাষ্টটো দিব তো ব্ৰেকফাষ্টটো মানে খাব পাৰে আৰু ইয়াত তো তাৰপিছত আৰু বাকীখিনি মানে ক'ব নোৱাৰোঁ হৈছে আৰু গোটেইখিনি বস্তু আছে আৰু কাঞ্চনজংঘাৰ মেইন মজাটো ল'ব পাৰে আৰু ইয়াত আই লাভ কাঞ্চনজংঘা আছে ইয়াত কেবিন আছে মানে ভাল লাগিব মানে ইমান বেছি কষ্টলিও নহয় বছ এয়াই আৰু আজিৰ এই ব্লগটো ইয়াতে সমাপন কৰিছোঁ ইয়াত নাও আহি পালেহি তো আপোনালোকে আহিব পাৰে ইয়াত এবাৰ আহি পিনে এবাৰ চাব পাৰে ইয়াত ধুনীয়া আৰু হেৰিটো মানে পৰিৱেশটো ধুনীয়া আৰু হেৰিটো ধুনীয়া তো বছ এয়াই ভিডিঅ' তো বাই বাই টেক কেয়াৰ থেংক ইউ ফৰ ৱাচিং